Hello everyone, good morning. কি খবৰ? মোৰ ভাল। আজি মই আপোনালোকক এটা আনকমন বস্তু দেখাম বুলি ভাবিছো। আপোনালোকো চাইনিজৰ খুবেই ভাল পাব। কিহে? আপোনালোক মোৰ লগত কন্টেক্ট কৰক। মই বস্তুটো আপোনালোকক দেখাই আছো। বৰ্তমান আছো মই এখন তাঁতশালত। এইখন হৈছে মাটিহাল আৰু এই হালখনতে বৰমাজনে কাপোৰ বৈ আছে। ইয়া চাওক, কাপোৰখন ইমান ধুনীয়া লাগিছে। আৰু ওচৰতে কণমানী এটাই একান্ত মনে খেলি আছে। অ, তুমি খেলি আছা ন? খেলি থাকা। আৰু এই তাঁতখনৰ দিশটো দিছে সেউজীয়া আৰু নীলা। ঠিক তেনেদৰে বাণীটো সেউজীয়া আৰু নীলা মিলাই মিলাই বৈছে। এয়া চাওক, আপোনালোকে মন কৰক কিবা কাপোৰখন আৰ্ট কৰা কাপোৰৰ নিচিনা লাগিছে। আৰু কাপোৰখন দেখি আপোনালোকে ভাবিছে হয়তো এখন ৰুমাল বৈ আছে। এয়া ৰুমাল নহয়, ডাইনিং মেট, হাতে বোৱা ডাইনিং মেট হয়। আৰু বৈ আছে, সম্পূৰ্ণকৈ ওলোৱা নাই। যেতিয়া সম্পূৰ্ণকৈ ওলাব মই আপোনালোকৰ মাজলৈ পুনৰ লৈ আহিম। আৰু আপোনালোকৰ ভাল লাগিলে নিশ্চয়কৈ অৰ্ডাৰ কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, আপোনালোকৰ কেনে লাগিছে বাৰু? নিশ্চয় কমেণ্টছ কৰি জনাবলৈ নাপাহৰিব। আমি বজাৰৰ পৰা বিভিন্ন ডিজাইনৰ ডাইনিং মেট ক্ৰয় কৰোঁ, কিন্তু এনেধৰণৰ হাতে বোৱা আনকমন ডাইনিং মেট সহজে সকলো ঠাইতে বা দোকানতে উপলব্ধ নহয়। সেয়েহে আপোনালোকৰ ভাল লাগিলে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, যাতে সকলোৱে এনেধৰণৰ এটা আনকমন ডাইনিং মেট অৰ্ডাৰ কৰিব পাৰে। আৰু আপুনি যদি প্ৰথমবাৰে মোৰ চেনেলটো ভিজিট দিছে, প্লিজ তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহে মই লৈ অনা এনেধৰণৰ ধুনীয়া ধুনীয়া হাতে কৰা কামৰ বস্তুবিলাক আপোনালোকে সহজে দেখা পায়। আমাৰ কিছুমান ঘৰুৱা উৎসৱ আৰু বিহু আদিত এনেধৰণৰ হাতে বোৱা ডাইনিং মেট পাৰি আপুনি যদি আলহীক আপ্যায়ন কৰে, তেতিয়া নিজৰে মনটো বহুত ভাল লাগিব। আৰু হাতে কৰা কামৰ সকলো বস্তুৰ প্ৰতি আমাৰ এটা আকৰ্ষণ আছে, সকলোৰে ভাল পায়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ থাকিল।